So hello everyone. So এই ভিডিওটোত আমি দুটা প্ৰবলেম সলভ কৰিম যি দুটা প্ৰবলেম মই তোমালোকক হোমৱৰ্ক হিচাপে দিছিলোঁ তো ফাংচন অফ টু ভেৰিয়েবল আমি পঢ়ি আছিলোঁ আৰু সেই ফাংচন অফ টু ভেৰিয়েবলৰ লগত ৰিলেটেড ডমেইন আৰু ৰেঞ্জ ফাইণ্ড আউট কৰা তো কুৱেশ্যন দুটাত কি কি দিয়া আছে তোমালোকে দেখা পাই আছা চ' এই প্ৰবলেমটোত দুটা পাৰ্টিকুলাৰ ফাংচন দিয়া আছে তাৰ বাবে ডমেইন ফাইণ্ড আউট কৰিব লাগে তো কুৱেশ্যন নম্বৰ 1-2 সলিউশ্যন চোৱা সো যেটো ফাংশন দিয়া আছে f of x y ইকুয়াল টু আমাক কি দিয়া আছে সো x স্কয়ার প্লাস y স্কয়ার তো এই ফাংশনটোৰ বাবে আমি কি কৰিব লাগে ডোমেইন ফাইন্ড আউট কৰিব লাগে সো কেনেকৈ ফাইন্ড আউট কৰিম এটা ডোমেইন সোৱা সো ডোমেইন কি হয় তো ডোমেইন এটা সেট হয় সো ইট ইজ কালেকশন অফ অল পয়েন্টস ফৰ হুইচ দ্য ফাংশন ইজ ডিফাইন্ড যাৰ বাবে ফাংশনটো ডিফাইন হয় সো এই ফাংশনটোৰ বাবে যদি স্পেশালি তোমালোকে অবজাৰ্ভ কৰা তোমালোকে দেখিবা যে ফৰ অল x y which is belongs to r square this function is defined a function to define hobo thik ase that means a function ro babe output ro ami ekota finite value pam so therefore the domain ki hobo so domain of this given function will be the whole r square aru range ki hobo so a function ro babe range ki hobo jodi tumalok put to range ki hobo to range ki hoy to function pur output values the collection of all output values of the given function ete a function to ki output value lobo pare এতিয়া সোয়া ফাংশন টুৰ আমি ডোমেইনটো দেখা পালো r স্কয়াৰ পৰা তোমালোকে যদি প্ৰত্যেকটো পইণ্ট পুট কৰা তোমালোকে দেখিবা যে এই গিভেন ফাংশনটোৰ বাবে f of x y equal to x square plus y square কি ভ্যালু দিব পাৰে তো ইট উইল অলৱেজ গিভ পজিটিভ ভ্যালু কাৰণ x square আৰু y square এই দুটাই কি হয় পারফেক্ট স্কয়াৰ কোয়ান্টিটি হয় দিস আর পারফেক্ট স্কয়াৰ কোয়ান্টিটিজ রাইট সো গতিকে পজিটিভ ভ্যালু দিব আৰু কি পসিবল ভ্যালু দিব পাৰে তো 0 দিব পাৰে কাৰণ যদি xy তোমালোকে ইকুয়াল টু 0 0 লোৱা তো আলটিমেটলি ইট উইল গিভ ইউ হোৱাট f of xy ইকুয়াল টু 0 সো গতিকে ৰেঞ্জ কি হ'ব তো ইয়াতে ৰেঞ্জত 0 টু ইনক্লুড হ'ব 0 টু ইনফিনিটি দ্যাট মিন্স দিস উইল বি দ্য ৰেঞ্জ অফ দিস গিভেন ফাংশন সো নেক্সট কুৱেশ্যনটোলৈ যাওঁ তো নেক্সট কুৱেশ্যনটো সলিউশন কুৱেশ্যন নম্বৰ 2 সলিউশনটো আমি চাওঁ সো ইয়াতে ফাংশনটো গিভেন ফাংশনটো কি দিয়া আছে f of xy ইকুয়াল টু so 1 by x square plus y square minus 4 এটা ডোমেইনৰ ডেফিনেশন মতে আমি সেইবোৰ পয়েন্টস চাব লাগে সো যাৰ বাবে ফাংশনটো ডিফাইন হয় বাট তোমালোকে এটা কথা ভালকে যদি অবজাৰ্ভ কৰা সো লেফট যদি ডিনোমিনেটৰত যদি 0 আহি যায় তো 1 by 0 তো দিস উইল বি undefined right সো গটিকে ইয়াতে আমি চাব লাগিব যে ডিনোমিনেটৰ 0 নাহে তো domain will contains all the points so for which the denominator will be non-zero so therefore the domain of this given function will be what the collection of all points from r square such that at a restriction dibo lagibo x square plus y square minus 4 is non-zero that is xy belongs to r square such that x square plus y square this is non-zero so this is the domain of the given function the range ki hobo range কেনেকৈ আমি ফাইন্ড আউট কৰিম সোয়া so how we calculate the range of this given function তো ৰেঞ্জৰ বাবে আমি সাপোজ কৰি লওঁ let x square plus y square equal to আমি ধৰি লওঁ সাপোজ r square so therefore so এই ভ্যালুটো যদি পুট কৰোঁ given function তো কি দিব f of xy is equal to 1 by r square minus 4 হ'ব এতিয়া সোয়া the function becomes so a function to a to formally transform ho jabo that is f of r is equal to ki hobo so r square minus 4 ho jabo thik ase etia ami let's analyze ami analyze koru the behavior of the function so let's analyze the behavior of the function f of r এতিয়া সোয়া as তোমালোকে ভালকে মন কৰিবা as r square tends to r negative that means 4 কে সৰু নম্বৰ এটা ওচৰলৈ যদি এপ্ৰোচ কৰে তেতিয়া হলে r square minus 4 approaches to কি হ'ব 0 negative 0 কে সৰু নম্বৰ এটালৈ এপ্ৰোচ কৰিব so this imply what f of r approaches to কি হ'ব minus infinity লৈ এপ্ৰোচ কৰিব again as r square a process to যদি 4 positive হয়
So in that case r square minus 4 approaches to 0 positive. That means 0 ke down সংখ্যা এটা আসলে approach কৰিব. So this imply in that case f of r approaches to plus infinity. ঠিক আছে? So আমি ইয়াৰ পৰা conclusion দিব পাৰোঁ কি ইয়াতে ৰেঞ্জটো কি হ'ব? So ইয়াৰ পৰা conclusion কি দিম? So the range will be what? So minus infinity to 0 union 0 to infinity. But yet 0 to include হ'ব নোৱাৰে. So in this way